মৰমৰ বন্ধুসকল কালি ৰাতি আচলতে মই এইটো ভিডিঅ' বনাইছিলোঁ হোৱাট ইজ লাইফ যে এইখন আজিৰ পৰা মোটামুটি দুহেজাৰ তেৰ আজিৰ পৰা ছয় সাত বছৰ আগতেই মই এইখন একদম অৰুণাচলত এটা কামত যাওঁতে এখন দেখা পাইছিলোঁ এখন স্কুলত ত' তাৰপিছত মই দ্বিতীয়বাৰৰ কাৰণে মই জাগিৰোডত কাম কৰি থাকোঁতে এই বস্তুটো মই পালোঁ এখন মানে ভেলু এডুকেশ্যন বুকত ত' মই এইখন লৈ আহিব বাধ্য হ'লোঁ মানে এইখন ইমান এখন ধুনীয়া বস্তু যে এইখনে জীৱন সম্পৰ্কে এনেকুৱা এটা ধাৰণা দিয়ে ইয়াত তাৰপিছত আনি পেলাই মই ঘৰৰ সূতাটোত এনেকৈ পেষ্ট কৰি থৈ দিলোঁ গৰীব ঘৰ তথাপি এনেকৈ পেষ্ট কৰি লগাই থৈ দিলোঁ আজি মই আপোনালোকৰ ওচৰত এই বস্তুটো শ্বেয়াৰ কৰিম বহুতে হয়তো দেখিছে কিতাপত পঢ়িছে কিন্তু আজি মই মোৰ ফালৰ পৰা আপোনালোকক জনাব বিচাৰিছোঁ ইয়াত লিখি আছে যে হোৱাট ইজ লাইফ যে জীৱন কি বস্তু আপোনালোকক মই অলপ ভালকৈ দেখাই দে ভাল হ'ব ইয়াত লিখি আছে যে হোৱাট ইজ লাইফ লাইফ টুনো কি ইয়াত দি আছে লাইফ ইজ এ গিফ্ট একচেপ্টিড তাৰমানে জীৱনটো এটা উপহাৰ জীৱনটো এটা ভগৱানে দিয়া এটা উপহাৰ ইয়াক আমি একচেপ্ট কৰিব লাগে আমি ইয়াক গ্ৰহণ কৰিব লাগে তাৰপিছত দিছে লাইফ ইজ এন এডভেঞ্চাৰ লাইফটো এটা দুঃসাহসিক অভিযান বুলি কৈছে ডেৰীত আমি ইয়াক তাৰমানে সাহস কৰি আগবাঢ়ি যাব লাগে কোনো ধৰণৰ ভয় ভীতিৰ কোনো কথা নাই তাৰপিছত দিছে লাইফ ইজ এ মিষ্ট্ৰী যে জীৱনটো এটা ৰহস্য জীৱনটো এটা সাংঘাতিক ৰহস্য আনফুল্ডিত ইয়াক তাৰমানে আমি আনফুল যেনেকে পেপাৰখন যেনেকে আন ফুল হৈ থাকে আমি তাক আনফল কৰি মেলিলেহে কিতাপখন আনফুল কৰিলেহে আমি তেনেকৈ পঢ়িব পাৰোঁ ঠিক তেনেকৈ জীৱনটো আমি এই ৰহস্যটো উদঘাটন কৰিব চেষ্টা কৰিব লাগে তাৰপিছত দিছে লাইফ ইজ এ গেম বাপৰে গেম গেম বুলি ক'লে মন চন কিবা হৈ যায় বাস্কেটবল ভলীবল যেনেকৈ আমি খেলাওঁ ফুটবল খেলাওঁ ঠিক তেনেকৈ লাইফ ইজ এ গেম বুলি কৈছে প্লে ইট এইটোক আমি খেলবা লাগিব চাই থাকিলে নহ'ব চাই পেলাই বহুত কথা ক'ব পাৰি তাৰপিছত দিছে লাইফ ইজ এ ষ্ট্ৰাগল সংঘৰ্ষ ভূপেন্দ্ৰই কৈছিল সংগ্ৰাম আন এক নাম জীৱনৰ ভিৰোটা নাম মৰণ এইটো লাইফ ইজ এ ষ্ট্ৰাগল ফেচ ইট জীৱনটো এটা সংগ্ৰাম ইয়াক আমি কি কৰিব লাগিব মুখামুখি হ'ব লাগিব তাৰপিছত মোৰ বন্ধুসকল আপোনালোকৰ গেটাৰ্থে জনাওঁ যে লাইফ ইজ এ বিউটি বুলি কৈছো অ মোৰ মাই লাইফ ইজ এ বিউটি কিন্তু বিউটিয়ে ক'ত এইটো হাক আৰু হাক তথাপি সঁচাকৈ বিউটিবোধ হয় প্ৰেইজিত প্ৰশংসা কৰবা দিছি লাইফ ইজ এ পাজল লাইফ এটা পাজল ৰুবিক্স কিউব যেনেকে বা বিভিন্ন ধৰণৰ পাজল লাইফ এটা সমস্যা চলভিত আমি ইয়াক সমাধান কৰিব লাগিব সমাধান কৰিব লাগিব ইয়াক লাইফ ইজ এন অপৰচুনিটি এটা সুবিধা জীৱন জীৱনটো হতাশা দুৰাশা নিৰাশাৰ কাৰণে নহয় লাইফ ইজ এন অপৰচুনিটি এইটো এটা সুবিধা টেক ইট এই সুবিধাটো আমি গ্ৰহণ কৰিব লাগিব যথা সময়ত অ সময়ৰ সৰ সময়ত মাৰি পাতিছে ভাইটি ইয়াক লাইফ ইজ এছ লাইফ ইজ চৰফুল এতিয়া লাইফ মানে জীৱনটো এটা দুখৰ সাগৰ বুলিও কৈছি কিন্তু লাইফ ইজ চৰোফুল দুখ লগা এক্সপেৰিয়েঞ্চ ইড কেনেহেনো দুখ লগা জীৱনটো এইটো আমি এক্সপেৰিয়েঞ্চো কৰিব লাগিব অভিজ্ঞতা অৰ্জন কৰিব লাগিব জীৱনটোৰ পৰাই লাইফ ইজ এ চং বুলি কৈছি হয় লাইফ ইজ এ ছং এটা গান আমি যেনেকৈ জুবিনদাৰ গান ভাল পাওঁ বিভিন্ন ধৰণৰ গান ভাল পাওঁ তে জীৱনটোৰ গানটো ভাল পালে নহ'ব ছিঙিত গানটো গাবও লাগিব লাইফ ইজ এ লং গ'ল বুলি কৈছে লাইফ এটা গ'ল এচিভ ইট লাইফ জীৱনটো এটা মানে এটা লক্ষ্যস্থান আমি তাত উপস্থিত হ'ব লাগিব আমি তাক আমি তাক মানে কি কৰিব লাগিব হাচিল কৰিব লাগিব তাৰপিছত দিছে লাইফ ইজ এ মিছন এটা অভিযান জীৱনটো এটা বৃহৎ অভিযান জন্মদিনৰ পৰা মৃত্যুদিনলৈকে তো ফুলফিল ইট এই অভিযানটো আমি ফুলফিল কৰিব লাগিব এটা কি বুলি কৈছে জুলীয়া নে এই পাৰে এই কথাটো কৈছিল জুলিয়ান নেইপার কোনো এই সম্পর্কে বারো মানে ইমান অবগত নয় আপনার মই জানাম এই সম্পর্কে তখন কোন আসিল পিছত আমি এতে বেলুন এটার ফটো লিছি বেলুন এটা এই বেলুন তো উঠি যায় আছে কনমানি এটার মানে উড়ি যায় আছে উড়ি যায় আছে আমি এনেক উড়ি পাব উই হ্যাভ টু ফ্লাই উই হ্যাভ টু উই হ্যাভ টু ফ্লাই জীবনটক লৈ আমি দুর্দশাত মানে ভুগি থাকলে নহব আগবাড়ি যাব লাগবে লাইফ ইজ এ গিফট একসেপ্টেড ডেয়ার ইট আনফোল্ড ইট ফেস ইট প্রেড ইট সোলবিট এক্সপিরিয়েন্স ইট চিং ইট এসিবিট এন্ড ফুলফিল ইট থ্যাংক ইউ এভ্রি আর নতুন নতুন ভিডিও লো আছ প্রতুল কলিতা নলবরী হাগারকুসি